Hello everyone, Assamese Mother Diary bune eta notun video loi apnalok swagotom janaisu. Ajir video tit moi 3 din manor block jura tapoli logai loi ahisu. Gutike video ti hekholoi sabo aru jodi bhal pai tente like aru share kori dibo. Lokote aji jodi bonaisu video saise tente channel subscribe kori ka khotoka bell tu sui all kori dibo. Aru tente ajir video ti arambho koru. Eya hoise 17 December ro ratipua moi breakfast koribo olaisu. Mor breakfast or ase dukhon hukan ruti Bean, alu, gajor, boot, bhaji, aru eya moi lobo olaisu, jolofhair mitha asar. Ei jolofhair mitha asarere ruti khai iman tasty lage nohoy. Etia moi apnalokok dekhuam moi ei jolof mitha asar tu keneke bonalu. Breakfastot mor ronga saho ekap ase apnaloke nishchoy dekhile. Gotike etia ahoksun moi ei jolofhair mitha asar tu totkhonat keneke bonaisu apnalokor logot share koru. জলফাই মিঠা আচার বনাবৰ কাৰণে এয়া মই জলফাই লৈছো জলফাই মোৰ আধা কেজি ৰকমান কম হ'ব সাগে এই জলফাইখিনি মই বয়ল কৰি লৈছো আৰু এ দেখিছে বয়ল কৰা কাৰণে ফাটি গৈছে একেবাৰে বেছিও বয়ল কৰা নাই মই এতিয়া এই জলফাইখিনি মই গুটিৰ পৰা উলিয়াই লম গুটিখিনি দিলেও দিব পাৰে নিদিলেও নাই মই কিন্তু গুটিখিনি গতে আটৰাই লৈছিল গুটিখিনি দিলে অকণমান ভাল নালাগে সেই কাৰণে মই গুটিবিলাক এৰুৱাই লৈছো জলফাইৰ মিঠা আচাৰ বনাবৰ কাৰণে এয়া মই মছলা লৈছো সব ধনিয়া গুটি জলকিয়া শুকান জলকিয়া আৰু জিৰা এই গটেখিনি অৱশ্যে মই নিদিও দে এখিনি মই আগৰ যে এটা জলফাইৰ আচাৰৰ ৰেচিপি শেয়াৰ কৰিছিল সেই তাতেই দিয়া মছলা আছিল তাৰে পৰা মই এসামুচ ইয়াত দি দিছিল তথাপি মই এবাৰ আপোনালোকক মছলাখিনি দেখুৱাই লৈছো এতিয়া মই এখন পেন গৰম কৰি তাত তেল দি দিলোঁ তেল বহুত বেছিও দিব নালাগে আৰু একেবাৰে কমো দিব নালাগে এখিনি মান দিলোঁ মই ইয়াৰ পিছত তাত মই পাঁচফুৰণ দি দিছোঁ অকণমান পাঁচফুৰণ দি পেলাই ইয়াত মই গুটি উলিয়াই লোৱা জলফাইখিনি দি দিছোঁ মই এফালে গুড়ো কাটি লৈছিলোঁ যে এই দেখিলে নহয় আপোনালোকে কিন্তু সেইখিনি মই ভিডিঅ' কৰা নহ'ল জলফাইখিনি দিওঁতে মই দুই এটুকুৰা গুড়ো পৰিলে পিছত মই বাকী গুড়খিনি দি দিম এয়া এইখিনি মই এতিয়া লৰাই লৰাই অকণমান সময় ভাজিম এয়া মোৰ ভজা হৈ গ'ল এতিয়া মই ইয়াত মছলাবিলাক দিম এয়া নিমখ দিছোঁ সোৱাদ অনুসৰি আৰু এতিয়া ইয়াত মই দি দিম হালধি দিছোঁ হালধি বহুত বেছি দিব নালাগে তিতা লাগিব নহ'লে খাই তাৰপিছত এইখিনি আকৌ অকণমান সময় লৰাই লৰাই ভাজিম মানে ভাঙি ভাঙি দিব লাগে জলফাইখিনি যাতে গুড়ি হৈ যায় তাৰপিছত এতিয়া মই এয়া মছলাখিনি দেখুৱাইছিলোঁ যে তাৰে এচামুচ দি দিছোঁ মই ইয়াত ভয়েচ অভাৰ কৰি আছোঁ বাবুক লৈ লৈ সেইকাৰণে আপোনালোকে এ উ শব্দ শুনিব পাৰে তাৰ কাৰণে বেয়া নকও নাপাব এয়া মই এতিয়া ইয়াত গুড়খিনিও দি দিলোঁ গুড়খিনি দিয়াও মোৰ ভিডিঅ' কৰা নহ'ল দেখিছে পোৱালিৰ লগত ভিডিঅ' বনোৱা অৱস্থা মোৰ এতিয়া এইখিনি লৰাই লৰাই ভাজি আছোঁ গুড়খিনি মোৰ গলি গৈছে দেখিছেনে আৰু এইখিনি প্ৰায় ড্ৰাই হৈ গৈছে মই অকণমান ড্ৰাইকেই বনাওঁ লেপলেপিয়া নকৰোঁ এতিয়া এইখিনি ড্ৰাই হৈ গৈছে এইখিনি মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই প্ৰথমতে এটা লৈছোঁ কাঁচৰ বাউল এই কাঁচৰ বাউলত এইখিনি উলিয়াই লৈ ঠাণ্ডা হ'বলৈ দিম কাঁচৰ বাউলত প্ৰথমতেহে থলোঁ মই তাৰপিছত এটা বৈয়ামত মই ভৰাই থৈ দিছিলোঁ কাঁচৰ বৈয়ামত আৰু সেইটো ফ্ৰিজত থৈ দিছোঁ এসপ্তাহ 15 দিন ধুনীয়াকৈ খাব পাৰি ফ্ৰিজত থ'লে আৰু ৰুটিৰ লগত খালে হ'ল বহুত টেষ্টি হৈছিলে আৰু এয়া হৈছে জনাইছোঁ 18 ডিচেম্বৰৰ কালি বিছনা চাইডে চাইডে খোজকাঢ়ি থাকোঁতে পৰিছিলে ইয়াতে ভিতৰতে দাঁতেৰে নিজৰ দাঁতেৰে কামোৰ খোৱা নিচিনা হৈছে অকণমান দুখ পাইছিলে ভাল হৈছে আজি এতিয়া সন্ধিয়া সময় 6:30 বাজিছে মই এটা কাম কৰিব ওলাইছোঁ এই ভাবিলোঁ আপোনালোককো দেখুৱাওঁ মই বাবুৰ কাৰণে সৰিয়হৰ গাৰু বনাম থাকি আছে চাওঁ চাই থৈছোঁ তুমি সৰিয়হৰ গাৰু এটা বনাইছিলোঁ এইটো মই 1 কেজি সৰিয়হ দিছিলোঁ ইয়াত কিন্তু কি হ'ল এইটো মানে সৰু হৈ গ'ল মানে চাই থোৱাচোন তুমি অলপমান সৰু হৈ গ'ল ৱাৰটো হ'ল ডাঙৰ হ'ল আৰু গাৰুটো হ'ল সৰু সৰু গাৰুৰ কাৰণে সি মানে শুই আনকমফৰ্ট ফিল কৰে বাবু সেইকাৰণে মই এওঁক আকৌ সৰু সৰিয়হ আনিব দিলোঁ 1 কিলো এতিয়া 2 কিলো সৰিয়হৰ মই ভাবিছোঁ গাৰু এটা বনাওঁ গতিকে আপোনালোককো দেখুৱাম কেনেকৈ বনাওঁ একেবাৰে ইজি জানেই চবে বনাব তথাপিও মই বনাব লৈছোঁ যেতিয়া আপোনালোককো দেখুৱাওঁ প্ৰথমতে গাৰু ৱাৰটো মই চিলাই লওঁ আজি এই 1.5 মাহ হৈছে মেচিনত আকৌ বহিম আজি প্ৰথম
গটিকে চাই থাকুন এনেকে সিলাম মই সরিয়হখানি কিন্তু ধুইছই শুকাই শুকাই লৈছো কেবল এটা ওয়াটর ভরাব লাগে এইটো খেলা বস্তু হয় তো পাকঘর বস্তু হয় গটিকে চাই থাকক চাই থাকক দেখুৱাই যাম আমাৰ এতিয়া মই এয়া গাৰু কভাৰটো চিলাব ওলাইছো গাৰু কভাৰ আছিলে আগৰে আসলতে বেছি ডাঙৰ আছিলে কাটি মই অকণমান সৰু কৰিলোঁ সেয়াই এইকাৰণে বেছি দেখুৱাই নাথাকিলোঁ আৰু এয়া হৈছে মোৰ সৰিয়হ এই সৰিয়হখিনি এতিয়া এই গাৰু কভাৰটোত ভৰাই দিম এই গাৰুটো ৰেডি হৈ গ'ল আৰু মই যিখিনি সৰিয়হ ভৰাবৰ কাৰণে মোক খোলা ৰাখিছিলোঁ গাৰুটোৰ সেইখিনি এতিয়া চিলাই দিম এইখিনি হাতেৰে চিলালেও চিলাব পাৰি কিন্তু মই মেচিনতে চিলাই দিওঁ বুলি ভাবিলোঁ সোনকালে হৈ যাব এতিয়া এইখিনি মই মেচিনত চিলাই দিলোঁ আৰু এয়া মোৰ গাৰুটো পূৰা ৰেডি হৈ গ'ল বাচ্চাক সৰিয়হৰ গাৰু দিব লাগে বুলি কোৱা হয় সৰিয়হৰ গাৰু দিলে কি হয় বাচ্চাৰ মূৰটো গোল হয় বুলি কোৱা হয় আৰু সিহঁতে শুয়ো কমফৰ্ট ফিল কৰে সেইকাৰণে সৰিয়হৰ গাৰু দিব আৰু এনেকৈ মাজত গাঁতৰ নিচিনা হ'লে সিহঁতে মূৰটো যে যোনফালে ইচ্ছা কৰে সেইফালে লৰাই থাকিব পাৰে আৰু তেতিয়া সিহঁতৰ মূৰটো গোলাকাৰ হয় মাইনাকো মই দিছিলোঁ সৰিয়হৰ গাৰু আৰু বাবুকো দিছোঁ সকলোৱে দিয়ে চাগে এতিয়া এয়া হৈছে আমাৰ 20 কৰিব ওলাইছে ডিচেম্বৰৰ উইণ্টাৰ ভেকেশ্যন তাইৰ বহুত হমক দিছে সেই হমকবিলাক আমি লাহে লাহে কৰি শেষ কৰিব লাগিব আৰু লগতে মই এটা বস্তু আপোনালোকক দেখুৱাও এয়া দেখিছেনে এইটো এইটো হৈছে খ্ৰীষ্টমাছ কেপ যোৱাকালি মই বনাইছোঁ এইখিনি কওঁ মোৰ গা ইমান ঠিক নহয় কাহ চৰ্দি অকণমান জ্বৰ হৈ আছে দুপা পাই পেলাই এই খ্ৰীষ্টমাছ কেপটো কি হৈছিলে মানে স্কুলত সিহঁতৰ আজি লাষ্ট মানে স্পৰ্টছ ডে আছিলে খ্ৰীষ্টমাছৰ ডান্স কৰোৱা কথা আছিলে সেইকাৰণে যাৰ যাৰ খ্ৰীষ্টমাছ কেপ আছে সেইবিলাক সিহঁতক লৈ যাব দিলে তাৰপিছত মই দেউতাকক ক'লোঁ কিনি আনিব কিন্তু কিনিব গ'ল এতিয়া সিমান ওলোৱা নাই বজাৰত ভাল নেপালে দেউতাকে ক'লে ঘৰত বনাই দিব পাৰিবা নেকি কিন্তু মোৰ কাপোৰ আছিলে এয়া ভেলভেট ৰঙা কাপোৰো আছিলে বগা কাপোৰো আছিলে সেয়ে ভাবিলোঁ ঘৰতে বনাই দিওঁ এইটো যোৱাকালি মই চিলাই দিছোঁ আপোনালোকক অকণমান দেখুৱাই দিছোঁ কেনেকৈ চিলালোঁ আচলতে বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ মই চিলোৱা কাৰণ বাবুও দিগদাৰ কৰি আছিলে পটাপট মই যিমান পাৰোঁ সেইখিনি চিলাই দিছোঁ এইখিনি জৰা লগাই দিছিলোঁ এনেকৈ বগা কাপোৰখিনি আৰু এইটো আৰু কিছুমান বস্তু আচলতে মই চিলা দেখুৱাব নোৱাৰাৰ আৰু এটা কাৰণ ফাৰ্ষ্ট টাইম এটেম্প্ট কৰোঁ মই ফাৰ্ষ্ট টাইম এটেম্প্ট কৰোঁতে দেখুৱাব অকণমান অসুবিধা হয় ময়ো জুখি মাখি চাই বনাবলগীয়া হয় ছেকেণ্ড টাইম যেতিয়া বনাব লওঁ তেতিয়া অকণমান দেখুৱাবলৈ ভাল হয় যিকোনো বস্তু যেতিয়া ফাৰ্ষ্ট টাইম বনাওঁ তেতিয়া অকণমান দেখুৱালে নিজেই যিহেতু চাই চাই বনাবলগীয়া হয় সেইকাৰণে দেখুৱাবলৈ অকণমান অসুবিধা হৈ যায় এইটো বনাইছিলোঁ কেনেকুৱা লাগিছে জনাব দেই খ্ৰীষ্টমাছ কেপটো বনোৱা হোৱাৰ পিছত আমি এনেকৈ ফটো উঠিলোঁ মাইনা আৰু মই গতিকে আপোনালোকে কেনেকুৱা পালে কেপটো জনাবচোন আমাৰ কিন্তু বহুত ভাল লাগিছে আৰু মাইনাই স্কুলতো পিন্ধি গৈছে তাত ডান্স চান্সো কৰিছে গতিকে ভিডিঅ'টি সামৰিছোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰি দিব